হেল্ল' এভৰিৱান, আজি আমাৰ ঘৰত এটা নিউ মেম্বাৰ আহিছে। সেই নিউ মেম্বাৰটো হৈছে আমাৰ এয়া গৰু পোৱালিটো। আৰু মানে চাই পেলাই বহুত ৰাতিপুৱা মানে মোৰ বহুত ভাল লাগিছে। আৰু যিহেতুকে গুৰুবাৰৰ দিনাই জন্ম পাইছে, বৃহস্পতিবাৰে মানে লক্ষ্মী বুলি নাম থৈ দিলোঁ তাৰ। আৰু গাখীৰ খাই যেতিয়া মায়েকৰ ধুনীয়া মানে মৰম লগা হৈছে। আৰু এয়া পাপাই পৰা কিবা চকৰ নে কিবা দেখাই দিছে এইটো। আৰু মানে মাইনা আৰু মই চাব আহিলোঁ, ৰাতিয়ে হৈছিলে, গম পোৱা নাছিলোঁ আমি। আৰু এতিয়া বিশেষ কথাটো হ'ল, মেইন মানে বস্তুটো হৈছে ফেহু। আপোনালোকে হয়তো সকলোৱে জানে গৰু পোৱালি হ'লে গাখীৰৰ পৰা তৈয়াৰ কৰা হয়। সেইটো বস্তু বহুত ভাল লাগে। এয়া মাইনাক দিলোঁ অকণমান, তাই মানে কি দিছে এইবোৰ শালাত মানে তাই বুজি পোৱা নাই। মানে এনেকৈ মানে বান্ধি পেলাই দিয়ে ন, নিয়ম মানে আগতীয়াকৈ। তাইক প্ৰথমতে দি দিলোঁ। আৰু